একো সেপ্টেম্বৰৰ পৰা ডেক্সৰ আৰম্ভ হ'ব শিক্ষানুষ্ঠান আৰু কেন্দ্ৰীয় চৰকাৰৰ নিৰ্দেশৰ পিছতে ৰাজ্যৰ শিক্ষা বিভাগেও জাৰি কৰিছে নিৰ্দেশনাৱলী প্ৰথম পৰ্যায়ত নৱম মানৰ পৰা দ্বাদশ শ্ৰেণীলৈ পাঠদান আৰম্ভ হ'ব ৰাজ্য চৰকাৰৰ এছঅপি অনুসৰি বিদ্যালয়লৈ ছাত্ৰ-ছাত্ৰী অহাটো বাধ্যতামূলক নহয় স্বেচ্ছাই বিদ্যালয়লৈ আহিব ছাত্ৰ-ছাত্ৰীসকল নৱম শ্ৰেণী তলৰ সকলো শ্ৰেণীৰ পাঠদান বন্ধ কৰি দিয়া হ'ব বুলি এছঅপিত স্পষ্ট কৰি দিয়া হৈছে ৰাজ্য চৰকাৰৰ এছঅপি অনুসৰি নৱম আৰু দ্বাদশ শ্ৰেণীৰ পাঠদান হ'ব হোম বুধ আৰু শুকুৰবাৰে আনহাতে দশম আৰু একাদশ শ্ৰেণীৰ পাঠদান হ'ব মঙল বৃহস্পতি আৰু শনিবাৰে প্ৰতিটো শ্ৰেণী দুটা ভাগত বিভক্ত কৰি কৰা হ'ব পাঠদান প্ৰথম বেটছত পুৱা ন বজাৰ পৰা বাৰ বজালৈ পাঠদান হোৱাৰ বিপৰীতে দ্বিতীয় বেটছত এক বজাৰ পৰা চাৰি বজালৈ পাঠদান হ'ব আনহাতে বিদ্যালয়ত শিক্ষক আৰু কৰ্মচাৰী 50% উপস্থিত থাকিব পাৰিব ইফালে কোনো শিক্ষানুষ্ঠানতেই সাপ্তাহিক কৰোণা পৰীক্ষাত 10% অধিক ছাত্ৰ ছাত্ৰী পজিটিভ হ'লে বিদ্যালয় বন্ধ কৰা নকৰা সন্দৰ্ভত শিক্ষা সঞ্চালকে সিদ্ধান্ত ল'ব পাৰিব আৰু আমি ৰাজ্যৰ বিভিন্ন প্ৰান্তত আমাৰ সাংবাদিকসকলে অভিভাৱক আৰু শিক্ষাৰ্থীৰ সৈতে উপস্থিত আছে তেওঁলোকৰ কি প্ৰতিক্ৰিয়া এয়া জনাবলৈ আৰু প্ৰথমে যাবলৈ বিচাৰিছোঁ আমি নলবাৰীলৈ নলবাৰী ব্যুৰ চিফ ব্ৰজেন তালুকদাৰ আছে আমাৰ লগত হয় ব্ৰজেন হয় ইতিমধ্যে আপুনি প্ৰকাশ কৰিছে যে যথেষ্ট নীতি নিয়মৰ মাজত বিদ্যালয়সমূহ ইতিমধ্যে খোলাৰ বাবে চৰকাৰে সিদ্ধান্ত গ্ৰহণ কৰিছে যিহেতু যথেষ্ট নীতি নিয়মৰ মাজত থাকিব এছ অ' পি থাকিব আৰু সকলোৱে ইতিমধ্যে মিডিয়াৰ জৰিয়তে হওক বা ছ'চিয়েল মিডিয়াৰ জৰিয়তে ইতিমধ্যে গম পাবলৈ সক্ষম হৈছে বা স্কুলৰ শিক্ষকসকলেও যথেষ্ট ইতিমধ্যে ছাত্ৰ ছাত্ৰীসকলৰ লগত যিহেতু অনলাইনেই হওক বা তেনেকুৱা ধৰণৰ যোগাযোগ অব্যাহত ৰাখিছে গতিকে সকলো কথা ইতিমধ্যে গম পাইছে মই নলবাৰী চহৰৰ এটা পৰিয়ালত আছোঁ যথেষ্ট শিক্ষাৰ লগত বা সাহিত্য সভাৰ লগত বিভিন্ন ধৰণে জড়িত ধ্ৰুৱজ্যোতি শৰ্মাৰ বাসগৃহত মই উপস্থিত আছোঁ আৰু তেওঁৰ শিক্ষাৰ লগতো জড়িত তেওঁৰ পত্নী আছে মোৰ লগত তেওঁৰ কন্যা আছে মোৰ লগত ছাত্ৰী প্ৰথম মই শিক্ষাৰ লগত জড়িত হিচাপে মই ধ্ৰুৱজ্যোতি শৰ্মাৰ পৰা প্ৰথমতে জানিবলৈ চেষ্টা কৰিম মই আপোনাৰ পৰা জানিব বিচাৰিছোঁ ইতিমধ্যে কিছু নীতি নিয়ম দিয়া হৈছে এছ অ' পি দিয়া হৈছে আপুনি গম পাইছে এতিয়া আপোনালোকে কি সিদ্ধান্ত ল'ম বুলি ভাবিছে অভিভাৱক হিচাপে হয় মাননীয় তালুকদাৰ ডাঙৰীয়া আপুনি খুব সুন্দৰ প্ৰশ্নই কৰিছে যে অভিভাৱক হিচাপে মই মোৰ সন্তানৰ কথা প্ৰথমতে চিন্তা কৰিম মই মোৰ মা দেউতাৰ কথা চিন্তা কৰিম সেইবাবে যি তাৎক্ষণিকভাৱে যে এয়া সিদ্ধান্ত দিছে যে যাবলৈ মই আগে পৰিৱেশটো চাই ল'ম কাৰণ কৰোণা এতিয়া ইমান ডাঙৰ এটা শত্ৰু হৈ পৰিছে দেশৰ জাতিৰ সমাজৰ যে তাৰ প্ৰতিৰোধ কৰাটোৰ একমাত্ৰ বিকল্পই হ'ল মাস্ক পিন্ধিব লাগিব আৰু সামাজিক দূৰত্ব মেইনটেইন কৰিব লাগিব গতিকে হুৰমূৰ যাত্ৰাৰে মই সময় মোৰ সন্তানক মই বিদ্যালয়লৈ বা কলেজলৈ মই পঠিয়াবলৈ মই সন্মত নহ'ম এগৰাকী পিতৃ হিচাপে কাৰণ সন্তানৰ প্ৰতি আমাৰ মৰম স্নেহৰ যি অপাৰ এক ব্যাকুল হৃদয় বিগলিত হৈ থাকে সেইবাবে মই মোৰ সন্তানটোক সুৰক্ষা বিচাৰোঁ আৰু সেই সুৰক্ষা বিচৰাৰ স্বাৰ্থতে অন্ততঃ ছেপ্টেম্বৰ মাহৰ পহিলাতে মই যাবলৈ দিবলৈ অকণমান টান পাম তাৰপিছত যেতিয়া পৰিৱেশটো দেখিম যে পৰিৱেশটো আহিছে এটা অনুকূল পৰিৱেশ আৰু সন্তানক শিক্ষা দান কৰিবই লাগিব শিক্ষা ল'বই লাগিব সিহঁতক সমাজৰ যদি মানুহ লগা হয় তাৰ এই শিক্ষা অবিহনে নহ'ব সেইবাবে মই অক্টোবৰ নৱেম্বৰত লাহে লাহে পঠাম কিন্তু এতিয়াই এই ছেপ্টেম্বৰৰ কেইদিন মই অকণমান অবজাৰ্ভেশ্যনত ৰাখিম মই নিৰীক্ষণত ইতিমধ্যে কোৱা হৈছে যে 50% শিক্ষক স্কুললৈ যাব লাগিব আৰু সম্পূৰ্ণ ৰোটেশ্যন পদ্ধতিত শিক্ষকসকলে তেওঁলোকৰ কৰ্মত নিয়োগ হ'ব কিন্তু এটা কথা যে স্কুলৰ যিটো ষ্ট্ৰাকচাৰ থাকিব যথেষ্ট নীতি নিয়ম থাকিব এঘণ্টাৰ মূৰত হাত ধুব লাগিব এই গোটেইখিনি কৰিব পৰা যাবনে আচলতে নোৱাৰা নহয় আজিকালি চৰকাৰী বিদ্যালয়সমূহ যথেষ্ট উন্নত পৰ্যায়ৰ হৈছে তাৰ এটা সুন্দৰ পৰিৱেশ আছে এটা বিদ্যায়তনিক চৌহদ আছে বিদ্যায়তনিক এটা পৰিৱেশ আছে কিন্তু গোটেই ঘটনাটো হ'ল আমাৰ যিসকল অভিভাৱক সেইসকল অভিভাৱকো সমানেই তেওঁলোক সচেতন হ'ব লাগিব দুৰ্ভাগ্যৰ বিষয় যে আমাৰ গ্ৰাম্য সমাজত এতিয়াও মই কালিও এখন গাঁৱলৈ গৈছিলোঁ বঙললৈ যে তাত তেওঁলোকে মাস্ক নিপিন্ধে মই এনেকুৱা লাগিছিল যেন মাস্কটো পিন্ধা মই অপৰাধী সকলোবিলাকে মাস্ক নিপিন্ধে মই খালি মাস্ক পিন্ধিছিলোঁ গতিকে আমাৰ অভিভাৱকসকলে সন্তানক শিকাব লাগিব যে তোমালোকে মাস্কটো পিন্ধি লোৱা আৰু মাস্কটো পিন্ধিলেহে ইয়াক এটা আমি প্ৰতিৰোধ কৰিব পৰা যাব গতিকে বিদ্যালয়ত যিটো চৰকাৰী নিৰ্দেশনা এই 50%টোৰ ৰটেশ্যন পদ্ধতিত এইটো পদ্ধতিৰে শিক্ষাদান কৰিব পৰা যাব কিন্তু সেই চৰকাৰী বিদ্যালয়লৈ মোৰ দৰে অভিভাৱকসকলেও তেওঁলোকৰো চিন্তা কৰিব যে মই মোৰ সন্তানক সজাগ হ'ব লাগিব আৰু মই আপুনি এগৰাকী মাতৃ হিচাপে সুধিছোঁ আপোনাৰ সন্তানৰ ক্ষেত্ৰত কি সিদ্ধান্ত ল'ব তেনেকৈ পঠাম বুলি সিদ্ধান্ত লোৱা নাই এতিয়া স্কুলৰ ফালৰ পৰা কিমান তেওঁলোকে সাৱধানতা অৱলম্বন কৰে চাই ল'ব লাগিব প্ৰথমতে যিহেতুকে দেশজুৰি কৰোণাই আমাক হেৰি কৰি আছে
আমি ঘৰতে মাস্ক পিন্ধি থাকোঁ, তেনেকুৱা মা দেউতা আছে, সিহঁতক ওলাবলৈ দিয়া নাই ঘৰত, মাৰ্চৰ মাহৰ পৰা ঘৰতে আছে সিহঁতে, তেনেকুৱা ক্ষেত্ৰত অকণমান যথেষ্ট চিন্তিত। আপোনাৰ চিন্তিত সিদ্ধান্ত এতিয়াও লোৱা নাই? সিদ্ধান্ত লোৱা নাই। আপোনালোকে কি পৰিৱেশটো চাই ল'ব? পৰিৱেশ চাই ল'ব লাগিব, পৰিৱেশটো কেনেকুৱা হয়, স্কুলত কিমান তেওঁলোকে অৱলম্বন কৰে। তোমালোক কিমান সাজু এতিয়া? মই এতিয়ালৈ একো ভাবা নাই, এতিয়ালৈ চিচুৱেশ্যনটো যেনেকুৱা হয় বা মাহঁতে যি সিদ্ধান্ত লয় সেই কৰিব লাগিব আৰু। হয়, ইতিমধ্যে মই দেখুৱাইছোঁ এটা পৰিয়াল আৰু মই পৰিয়ালটোৰ তেওঁলোকৰ যি স্থিতি, সেই স্থিতি মই দেখুৱাবলৈ চেষ্টা কৰিছোঁ। গোটেই পৰিৱেশটো তেওঁলোকে পৰ্যবেক্ষণ কৰিব আৰু তাৰপিছতহে তেওঁলোকে সিদ্ধান্ত গ্ৰহণ কৰিব। হয় ব্ৰজেন তালুকদাৰ, আপোনাক ধন্যবাদ জনাইছোঁ।